गुड मर्निंग एवरीवान पुनर्बार स्वागत जानसो अपना सकुके मोर अन्य भिडिओ आशा करूँ अपना सको भले आम भले आसो और आज देवबार और इतना रातिपुवा प्राय 9 बजिले मैं भाविल भिडिओ तो आरम्भ करूँ गा पा धुई कम बन जीत आजरी हलोए और धुन मैना कान्दिशे कले कान्दिशा और सीफाले जाए आज ब्रेकफास्ट भात बनालो जीत भाते खाँ देखाइছো আপোনালোক কি কি বনালো আৰু আশা কৰো আপোনালোকে সম্পূৰ্ণ ভিডিওটো চাই থাকিব আৰু এখন জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনে লাগিল সবে চাইছে তোমাক পিটু পিটু কৈছে আৰু ধুন মাইনাৰ ঘামুচি হৈছে খজাইছে না মেটা কে কোট খজাইছে গুড গুড আৰু এখেতে বুলে ঔটেঙা ভাজি কৰে সাকচন কেনেকে লেটেৰা কৰি থৈছে মানে এবলাক ধুন কি এবলা তিনটা ঔটেঙা আনিছে আৰু কাটি লৈ গুটে পাকঘৰ লেটেৰা সফা কৰে এবো और बेटा खाना साना दी रेडी हो गलो एफाले बेटा रेडी स्कूल ड्रेस पूरा ऑनलाइन क्लास करें इतना बजे हल 2 और सीकार मैं अपना पीछे लग पाई इतना बेटा क्लास तो कर लगे बाय भिडिओ चाहिए चाकसन आम सकुए चाहूँ किंग कोबरा ऊपर आम घर देखा अपने चाहिए भिडिओ आम सकोब तार पिछा करूँ मैं जिम्मेदारी पार देखा चेस्ा करें प्रत्यक्ष पारिसे ने आम जेरवा उलमी पूरा भेकुली खा कि बस्तु निजर जगत थे जो थके न पूरा आहार पूरा शिकार गिलिले देखिला ने गिलिले पेट पालेगे गई किने कि पगल आगते चिंता और हापर बोले कान नाथा अपन कने विश्वास कर बारो खेदिले नुशुने बोले जी आम मानने जैसे खोज काढ़ न पकत जैसे खोज काढ़ी जाऊँ सी आवाजे बोले सी बुझी पाए क्या पलाय और देखिसेने बार एकदम जीभा लिकलिका क्लिक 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 मैं इतने फेनाइल अलग छटिया दीसूँ जाते सीफाल गुस जाए निजर जेगाल और मार बेहद लगे पटक भाबू सीते निजर जेगत थे ठीक आसे है तो चाकसन मैं इफल देखा अकान भल्क नुठे शुई आस टिपटप जेरवत खा ला गरम दिन तो विशेष बस्तुते विराट भय लगे कि मोर गई जोखा तो ये देवतार रास्त जेरवा भेटी आसे देवतार जीतु गोरबा ठेली इतना भांगी दिले सेकार देता ये रिप्लेस कर कब लगे और मैं अक देवत भिडिओ कर रखिल कारण जीत मैं भिडिओ आपलोड कर रास्त और ये यी मैं इफाले देवता मैं भिडिओ आपलोड सदा रास्त ऊँ कारण आम नेटवर्कर एक बारे प्रब्लेम सीकारे अपन भिडिओ चाह द और आम दोपरिया भात पानी खा आजरी हलो एसो फुरीबले और फुरी आहिलो आपलोग पुनर लग पाइसो खुरा भिडिओ तो मैं एक्सट्रा के दिन ये आपन सब दे और इतना मैं कि बेटा कि फुरीबले जा भिडिओ तो मैं ट्रेवलिंग ब्लॉग ब्लॉग हिसाब से एक्सट्रा के दिन इतने प्लास नकरो अपना सब सीट भिडिओ नेक्स्ट दिन और यू मैं कई अपलोड करिम आरो नेक्स्ट तो मैं पिछत फुरीब जो भिडिओ अकमान क्लिप एट इतना देखा दीम आपन सब और तैयार मैं आ लगे तेन्ते बाय यू आम धुन मैना ऊल रेडी चुन चुन ऊल रेडी और इतना आम जा लगे फुरीबले न बता ओ कि तेन्ते आम देरी नक जाऊँ और आपन लोग पाई बाय
আৰু এইফালে আমি বহি আছোঁ দেই। ধুনমাইনা উৎপাতটো বহুত বেছি হৈছে এইকেইদিন, আৰু আমি প্ৰায় আধা ঘণ্টাতকৈ বেছি হ'ল ঘৰ আহি পালোঁ। এতিয়া সন্ধিয়া 7টা বাজিবৰে হ'ল, অলপ টাইম থাকিলোঁ তাতে। আৰু আপোনালোকে যেতিয়া ভিডিঅ'টো আহিব এইটো চাব গম পাব তাতে। বহুত এনজয় কৰিলোঁ, ভাল লাগিলে। মোক তোৰ আকাশৰ তলত এদিন বুলি ক'লেও বেয়া নহয়, ভাল লাগিলে সেইকাৰণে। আৰু এইফালে আমাৰ মিচিকেইটি খেলি আছে ধুনমাইনাটোৱে। আৰু সি এইকেইদিন বহুত দুষ্ট হৈছে, মানে যিটো কৰোঁ বুলি কৰে সেইটো কৰিব বিচাৰে, যদি নিদিওঁ বহুত দিগদাৰ কৰে। আৰু এতিয়া 7টাই বাজিলে গধূলি, লাহেকৈ ভাতটো পাতিবলৈ হ'লেই আমাৰ। আপোনালোকে বাৰু দেৰিকৈ বনালোঁ একো নাই, কিন্তু সৰু ল'ৰা থকা ঘৰবিলাকত যিহেতু সোনকালে কেতিয়াবা শুই যায় বা নহ'লেও তাৰমানে এনেকুৱা ধৰণৰ হয়, যদি পটককৈ শুই যায় তো ৰাতিটো যদি ভাত নোখোৱাকৈ অকণমান হ'লেও কিবা এটা খাই শুই নগ'লে মানে ৰাতি মানে মোৰে খাব মন নাযায়। সেইকাৰণে কি কৰোঁ, ভাতখিনি সোনকালে বহাই দিওঁ যিমান পাৰোঁ, তাক খুৱাই অকণমান হ'লেও খুৱাই মানে লাগে এতিয়াৰপৰাই খাওক, নাখায় এনেও সেইটোৰপৰা খালেও মনটো ভাল লাগে। নহ'লে যদি ভাতটো বনাই পেলাই খুৱাই শুৱাই নলওঁ তেতিয়া এনেকুৱা লাগে মানে নিজকে দুখী দুখী লাগি থাকে, যেন মই খাইছোঁ ল'ৰাটো নোখোৱাকৈ হৈ গ'ল, তো এনেকুৱা লাগে। সেইকাৰণে এতিয়া ভাতটো বহাব লাগিব আৰু সোনকালে। এতিয়া সি অকণমান খেলি আছে। কি গান গাইছা সৰু, কি গান গাইছা? হাইটো গাইছা, চবকে হাই কৈ দিয়া। হাই, আজি ফুফু গৈছিলোঁ, কৈ দিয়া। আমাৰ ভিডিঅ' ফুৰিবলৈ যোৱা ভিডিঅ' আহিলে চাবা দেই, কৈ দিয়াচোন। চাবা দেই, চাবা দেই, চাবা দেই। আৰু ফুৰিবলৈ যাম বুলি একেবাৰে ভবা নাছিলোঁ, হঠাৎ মনত পৰিলে যিহেতু আমাৰ ইয়াৰ সকলোবিলাক ফুৰিবলৈ গৈ আছে এইকেইদিন, তাতে ফটোবিলাক দেখি আছোঁ, তো ভাবিলোঁ আমিও এদিন যাওঁ। আৰু যিহেতু বহুত দিন তেনেকৈ দূৰলৈ ক'লোঁ যোৱা হোৱা নাই, সেইকাৰণে যাওঁ বুলি ভাবিলোঁ। আৰু এখেতে ক'লে কি, তেতিয়াহ'লে বৌ আৰু আমাৰ লগৰ দেখিলে দেখিব আপোনালোকে ভিডিঅ'টোত, তো এখেতে ফোন কৰিলে যে বৌ যাবা নেকি, তো সিহঁতি ক'লে যাম বুলি। আৰু লগে ভাগে গৈ নিশ্চয় ভাল লাগে নহয়নে বাৰু, সেইকাৰণে বৌ আহিলে আৰু আমাৰ ফ্ৰেণ্ডে হয় দুজনী, মোৰ বৌ হৈছে আৰু এখেতৰ লগৰ হয়, সেইকাৰণে মই বৌ বুলি কওঁ আৰু এখেতে লগৰ হিচাপে মাতে আৰু। তো আমি কুটুম কুটুমনি মিলি পেলাই পূৰা ফুৰি আহিলোঁ আজি, পূৰা এনজয় কৰিলোঁ। যেতিয়া ভিডিঅ'টো আহিলে আপোনালোকে চাব, পূৰা ধামাকা ভিডিঅ' হয়। আৰু আজি কি ক'বা আমাৰ ধুন মানুহে, কি ক'বা? ফুফু গ'লোঁ, কৈ দিয়া। ফুফু গ'লোঁ, আজি কি খালা, কৈ দিয়াচোন। ঔটেঙা, ঔটেঙা। আৰু কি খালা? মেংগো, মংগো খালা। আৰু আৰু বানানা, আৰু বানানা আজি কোনে দিলে তোমাক? দেউতা নহয়, চাও দিলে। চাও কোনে দিলে? চাও, চাও তোমাক বানানা দিলে। আৰু মেংগো কোনে দিলে? দেউতা নহয়, পাপা দিলে। পাপা দিলে। আৰু দেউতা বুলি কাক কয় জানে নাই আপোনালোকে? মই আমাৰ দেউতাক যিহেতু দেউতা বুলি মাতোঁ আৰু সিও দেউতা বুলিয়ে মাতে, আৰু দেউতাই প্ৰায় আহিলে মেংগো খাই ভাল পোৱাৰ কাৰণে মেংগো লৈ আহে, সেইকাৰণে মানে ই পূৰা কৈ আছে দেউতাই দিলে, দেউতাই দিলে। মানে যোনে আনিলেও দেউতাৰ নামেই সি ক'ব আৰু এতিয়া। আৰু আমাৰ ধুনমাইনা ক'ত যোৱা, ক'ত যোৱা? নাযায়।